হেল্ল' এভৰিওৱান, আপোনালোকৰ মাজত আজি এটা নতুন ধামাকা ভিডিঅ' লৈ আহিছোঁ। এয়া লগত মোৰ আছে কমলা। আমি আহিছিলোঁ আজি ৰাজগড় চেঁচা নদীত। ইয়াৰ দেখিছে এইটো এটা সুন্দৰ পৰিৱেশ। এইখিনি যোনটো পাহাৰ আছে সেইটো আপোনাৰ অৰুণাচলৰ পাহাৰ হয়। এয়া আমি আছোঁ এতিয়া চেঁচা নদীৰ কাষত। এয়া কমলা, আমি দুয়োটা আহিলোঁ অকণমান ফুৰিম বুলি আহিছিলোঁ। এতিয়া আপোনালোকে চাব কি ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য। আমি এতিয়া অলপ এইফালে গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। এইখিনি দেখিছে এইখন এখন দলঙৰ কাম চলি আছে। এইখিনি দলঙৰ কাৰণে বস্তু আনি থোৱা আছে। আমি অলপ এতিয়া ভিতৰলৈ আহিছোঁ। এইটো দেখিছে এটা প্ৰকাণ্ড পুখুৰী। এইটো মোটামুটি 4-5 বিঘামান মাটি আছে কিজানি ইয়াত। এতিয়া দেখিছে জে চি বিয়ে কাম কৰি আছে। আপোনালোকে ইয়াৰ পৰিৱেশটো চাব, এটা সুন্দৰ পৰিৱেশ। এয়া দেখিবলৈ কৈছে মানে চাহ বাগান। আমি এতিয়া অৰুণাচলতে আছোঁ। এইখিনি মানুহে দেখিছে চাহৰ পাত ছিঙি আছে। ৰাস্তা বিশেষ ভাল নহয়, এইটো কেঁচা ৰাস্তা। পকাৰ আছে, থাকিব বনাইছ? এতিয়া বনাই